নমস্কাৰ মই অসমৰ সমূহ দৰ্শকক লগতে মোৰ যিখিনি কাষ্টমাৰ আছে প্ৰণালী ডিজাইনাৰৰ যিখিনি কাষ্টমাৰ আছে গোটেই গোটেই কাষ্টমাৰখিনিক লগতে মোৰ গোটেই ভাৰতবৰ্ষৰ দৰ্শকক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ তেওঁলোকে মোৰ চেনেলটোক বহুত মৰম দিছে লগতে কাপোৰ পাৰ্চেছ কৰিছে আৰু তাৰ বাবে অশেষ ধন্যবাদ আৰু অসমৰ যিসকল ৰিচেলাৰ যিসকলে মোৰ লগত বহুত আজি তিনি চাৰি বছৰৰ পৰা কাম কৰি আছে তেওঁলোকলৈও অশেষ ধন্যবাদ আৰু তেওঁলোকৰ বাবে মই নতুনকৈ পি ডি প্ৰাইম মানে প্ৰণালীকা ডিজাইনাৰ প্ৰাইম বুলি এটা নতুন গ্ৰুপ মই খুলিছোঁ য'ত আপোনালোকে হোলছেল ৰেটৰ কাপোৰবিলাক পাব আৰু তাত মই নিৰ্দিষ্ট কেইজনমান ৰিচেলাৰক যিসকলে আমাৰ লগত বহুত দিনৰ পৰা কাম কৰি আছে তেওঁলোকে বহুত নিষ্ঠাৰে আমাৰ লগত কাম কৰি আছে তেওঁলোকৰ বাবেহে মই সেই গ্ৰুপটোত তেওঁলোকক এড কৰিছোঁ গতিকে যিসকলে প্ৰণালী ডিজাইনাৰ প্ৰাইমত এড হৈছে তেওঁলোকে হোলছেল ৰেটত কাপোৰবিলাক পাই আছে গতিকে কিছুমানে হয়তো ভাবিব যে তেওঁলোকৰ ৰেট অলপ কম কাৰণ তেওঁলোকে আমাৰ লগত বহুত কষ্ট কৰিছে তেওঁলোকৰ সেই কষ্টৰ বাবে মই তেওঁলোকৰ কাৰণে এটা নতুন গ্ৰুপ খুলিছোঁ যিটো হ'ল প্ৰণালীকা ডিজাইনাৰ পি ডি প্ৰাইম গতিকে আপোনালোকেও যদি আমাৰ সেই ৰিচেলাৰ গ্ৰুপটোত জইন হ'ব বিচাৰে আমাৰ লগত ভালকৈ কাম কৰক আমি তেওঁলোকৰ পাৰ্ফৰ্মেঞ্চ চাই পেলাই তেওঁলোকক আমি পি ডি প্ৰাইমত আমি মানে এড কৰিম গতিকে আপোনালোকে আমাক যদি কোনোবাই আমি হয়তো এতিয়াও কিছুমান ৰিচেলাৰক হয়তো আমি এড কৰিব পৰা নাই যদি তেওঁলোকে ভাবে যে আপোনালোকে আমাৰ লগত তেনেকৈ কাম কৰি আছে লাষ্ট টু ইয়াৰ্ছ বা থ্ৰী ইয়াৰ্চৰ পৰা বা ওৱান ইয়াৰ্চৰ পৰা বহুত কাপোৰ পাৰ্চেছ কৰিছে তেতিয়াহ'লে তেওঁলোকে আমাক মই তলত দিয়া ডেছক্ৰিপশ্যনত দিয়া নম্বৰটোত এছ এম এছ কৰিব মেছেজ কৰিব যে আমি দাদা অলৰেডি তিনি বছৰৰ পৰা দুবছৰৰ পৰা ভালকৈ কাম কৰি আছোঁ গতিকে আমাকো পি ডি প্ৰাইমত এড কৰক তেতিয়াহ'লে আমি নিশ্চয় তেওঁলোকক এড কৰি দিম আমাৰ হয়তো ভুল হ'ব পাৰে থাকি যাব পাৰে কিছুমান কাষ্টমাৰ বা ৰিচেলাৰ গতিকে আহক মই এতিয়া সময় ক্ষতি নকৰোঁ আপোনালোকক মই কাপোৰখিনি আমাৰ বা দোকানৰ বিহুটো দেখুৱালোৱেই কাপোৰটো যথেষ্ট আছে কিন্তু মই কিছুমান নিৰ্দিষ্ট কেইযোৰমান কাপোৰে দেখাব পাৰিম গতিকে আহক এতিয়া আপোনালোকে মই কেইযোৰমান নুনীৰ লগতে কেইযোৰমান পদ্মিনী বা এনেকুৱা ধৰণৰ কিছুমান কাপোৰ আছে যিবিলাক কাপোৰ আপোনালোকে ভাল পাব এতিয়া আৰু যিহেতুকে আপোনাৰ বিহু আহি আছে গতিকে আমি নতুন নতুন ডিজাইনছ বনাই আছোঁ এইযোৰ চাওক এযোৰ আপোনাৰ এৰী নুনি বুলি কয় সচৰাচৰ এইটো হ'ল এৰী সূতা মানে নুনীত এৰী সূতাৰ কাম আছে তাত আমি কি কৰিছোঁ গুণা ৱৰ্ক দি পেলাই কামবিলাক কৰিছোঁ ইয়াৰ মাজত গুণা আছে হয়তো আপোনালোকে ভিডিঅ'ত ভালকৈ দেখিব নোৱাৰিব কিন্তু কাপোৰযোৰ যেতিয়া পিন্ধিব আপোনালোকে তাত ধুনীয়া চাইনিং এটা পাব মানে আমি এই সূতাটোৰ মাজত গুণা গুণা দি পেলাই কাম কৰা আছে অকল এই ডাঙৰকেইটাত নহয় সৰুবিলাকতো আছে আৰু আমি এই পাৰিটোতো গোটেইখিনি গুণা দি পেলাই আমি কাম কৰিছোঁ গতিকে এৰী নুনীত বহুত ধুনীয়া এটা ডিজাইন আপোনালোকে বহুত ভাল পাব এইটো ডিজাইনত যদি আপোনালোকৰ কিবা কালাৰ বেলেগো লাগে আমাক নিশ্চয় জনাব আমি চেষ্টা কৰিম কালাৰ বনাবৰ কাৰণে এইখন হ'ল চাদৰ আমি এইখনৰ মেখেলাখন দেখাইছোঁ আপোনাক এতিয়া এইখন চাওক এখন মেখেলা এইখন মেখেলা মেখেলাখনতো ইয়ালৈকে কাম আছে প্লাছ আপোনাৰ চাইড চাদৰ ব্লাউজ পিচটো মই দেখাইছোঁ ৰ'ব আপোনালোকক ছাইড পাৰি আছে ব্লাউজ পিচ আছে এইটো চাওক চাইড পাৰি ইয়াত ছাইড পাৰিটোত কি আছে আপোনাৰ বাকী যিটো চাই চাদৰখনত ছাইড পাৰি থাকিব তাত আপোনাৰ সৰুকৈ দিয়া আছে আৰু যিটো আপোনাৰ ব্লাউজত থাকিব সেইটো অকণ ডাঙৰকৈ দিয়া আছে কাৰণ হাতত তেতিয়া ভাল লাগিব দেখিবৰ কাৰণে গতিকে এইযোৰ নুনীত হয় আৰু ধুনীয়া ধুনীয়া ডিজাইন আছে নুনীত ইয়াত আপুনি কালাৰ যত দ সম্ভৱ পাই যাব এতিয়া বৰ্তমান আমাৰ এটা কালাৰে আছে আৰু কালাৰ বনাবলৈ চেষ্টা কৰি আছোঁ আপুনি ইয়াৰ পিছত এইযোৰ এযোৰ চাওক নুনি আপোনাৰ য়েল্ল' কালাৰত বহুত ধুনীয়া নুনি আৰু আমি চেষ্টা কৰোঁ যে সদায় ভাল প্ৰডাক্ট আৰু আপোনাৰ কোৱালিটিটো মেইনটেইন কৰিবৰ কাৰণে আমাৰ উদ্দেশ্য হৈছে যে কোৱালিটীৰ লগত আপোনাৰ চাইজ আপোনালোকে আমাৰ কাপোৰৰ ছাইজ কেতিয়াও সৰু নাপায় এই কাপোৰযোৰত চব কিমান ধুনীয়া কাম কৰা আছে আৰু আমাৰ যিবিলাক শিপিনীয়ে আমাৰ কাপোৰবিলাক বয়ে তেওঁলোকক আমি সদায় এশ টকা বা পঞ্চাছ টকা বেছিকৈ দিওঁ যাতে তেওঁলোকে অন্তৰৰ পৰা ভালকৈ কামবিলাক কৰে গতিকে আমাৰ তেওঁলোকৰ যি অন্তৰৰ কাম অন্তৰৰ পৰা কৰা কামৰ যি মানে ৰিফ্লেকশ্যনটো আপোনালোকে আমাৰ কাপোৰবিলাকত দেখিবলৈ পায় আপোনালোকে চাব প্ৰত্যেকযোৰ কাপোৰতে আমাৰ নিখুঁতভাৱে কামবিলাক কৰা থাকে কোনো ধৰণৰ এনেকুৱা লাগে যেন মেচিনত কাম কৰিছে তেওঁলোকে হাতেৰে কৰিলেও ইমান ধুনীয়াকৈ নিখুতভাৱে কৰে লগতে চাওক মীনাবিলাক মেক্সিমাম কাপোৰত মই সদায় কওঁ যে মীনা কৰোঁ এইযোৰ কাপোৰ কাপোৰ যিহেতুকে বহুত কালাৰ দি আছে গতিকে ইয়াত আমি মিনা কৰা নাই কিন্তু আমি যিটো আমাৰ ইয়াৰ হেৰি আছে আপোনাৰ কি কয় হেৰিটো আপোনাৰ আচলটোত আচলটোত আমি নিশ্চয় ইয়াত কৰিছোঁ গতিকে এইযোৰ আপোনাৰ এইখন চাদৰ হ'ল আৰু মেখেলাখন দেখাইছোঁ এইযোৰ চাব এতিয়া কাৰণ ভিডিঅ'বিলাকত কি হয় ঢেৰ কাপোৰ দেখুৱাবলৈ ভিডিঅ'টো বহুত দীঘল হৈ যায় এইখন চাওক এইখন হ'ল আপোনাৰ মেখেলা এইখন মেখেলা ঠিক আছে আপোনালোকৰ মেখেলাখনতো চাওক বহুত ওপৰলৈকে কাম আছে লগতে আপোনাৰ ছাইট পাৰিটো মই দেখাই আছোঁ ছাইড পাৰিটো চাদৰত আছে এইটো হ'ল আপোনাৰ ব্লাউজ পিছ ব্লাউজ পিছত চাওক কিমান ধুনীয়াকৈ কাম কৰা আছে হাতত আহিব আপোনাৰ হাতৰ আপোনাৰ এই প'ৰ্চনটোত আহিব আৰু আপোনাৰ মানে এই প'চনটোত যেতিয়া থাকিব বহুত ধুনীয়া লাগিব কাৰণ এইটোৰ মেটচিংটো চাওক আপোনাৰ চাদৰৰ পাৰিটো আপোনাৰ সৰুকৈ দিয়া আছে আৰু ব্লাউজ পিচটোত বহুত ডাঙৰকৈ দি থোৱা আছে গতিকে ইয়াৰ ৰেটবিলাক আপোনালোকে মই ডিচক্ল'জ কৰিব এইকাৰণে নোৱাৰোঁ আমাৰ তাত বহুত কম প্ৰাইচত পোৱা যায় বহুত দৰ্শকে আমাক নিশ্চয় কমেণ্ট কৰে যে দাদা আপোনালোকে আমাৰ ৰেটবিলাক ক'ব গতিকে অসমৰ সমূহ দৰ্শকক মই জনাইছোঁ যে এক্সুৱেলি ৰেটবিলাক কি হয় আপুনি আমাৰ ডেছক্ৰিপশ্যনত দিয়া হোৱাটছআপত যেতিয়া আপোনালোকে মেছেজ কৰিব তেতিয়া আমি আপোনালোকক ৰিটেইল ৰেট হ'লচেল ৰেট বা ৰিছেল ৰেট আপোনালোকে তিনিওটা ৰেট গম পাই যাব গতিকে আপোনালোকে যদি ৰিচেল কৰে তেওঁলোকৰ ৰেট বেলেগ হয় যদি এ এযোৰকৈ কাপোৰ লয় তেওঁলোকৰ ৰেটটো অলপ বেলেগ হয় আৰু হ'লছেলত যোনে লয় ধৰক দোকানৰ কাৰণে এশ পিচ ডেৰশ পিচ পঞ্চাছ পিচ কাপোৰ লয় তেওঁলোকৰ এইটো নিশ্চয় হোলচেল হ'ব কিন্তু আপোনালোকে এইটো নভাবি নাভাবিব যে হোলচেল আৰু ৰিট ৰিটেইলৰ মাজত হিউজ ডিফাৰেঞ্চ আছে আমাৰ কাপোৰৰ হোলচেল আৰু ৰিচেইলৰ আৰু ৰিটেইলৰ মাজত বহুত কম মানে হেৰি ডিফাৰেঞ্চ থাকিব গতিকে আমি এইটো বিচাৰোঁ যে কাষ্টমাৰ এজনে আৰু হ'লচেলাৰ এজনৰ মানে ডিফাৰেঞ্চটো মই সদায় এইটো বিচাৰোঁ যে প্ৰফিট কম লৈ পেলাই ব্যৱসায়টো কৰিব লাগে যাতে কাষ্টমাৰ ছেটিছফাই হয় আমি এযোৰ কাপোৰত পাঁচশ টকা বা সাতশ টকা প্ৰফিট কৰাৰ মানে মনেৰে কাম নকৰোঁ আমি এযোৰ কাপোৰত মই বিচাৰোঁ যে এশ টকা মই লৈছোঁ ৰিচেলাৰ এজনে পঞ্চাছ টকা এশ টকা লওক আৰু হ'লচেলাৰ এজনেও তেনেকৈ এশ টকা লওক আল্টিমেটলি হ'লচেলাৰ আৰু ৰিটেইলাৰৰ মাজত দুশ টকাতকৈ বেছি ডিফাৰেঞ্চ হ'ব নালাগে সেইটোৱে হ'ল মোৰ মেইন উদ্দেশ্য এতিয়া চাওক এইযোৰ নুনিত বাটাৰফ্লাই ডিজাইন লগতে গেৰো আছে ইয়াত গুণাৰ আগতে এইযোৰ কাপোৰ যত সম্ভৱ মই আগতে দেখুৱাইছোঁ কিন্তু বেলেগ কালাৰত আছিলে এইটো এটা বেলেগ কালাৰত এই কাপোৰটো আমি চাৰি পাঁচটা কালাৰত বনাইছোঁ বাটাৰফ্লাই লগতে গুণা আৰু আপোনাৰ সূতাৰ কাম আছে আৰু এইটোৰ মাজত গেৰো আহিব কাপোৰযোৰ বহুত ধুনীয়া পিন্ধিলে বহুত ধুনীয়া লাগে আৰু আমি কি কৰোঁ আমি মণিকুইনবিলাকত পিন্ধোৱা হয় আমাৰ পিন্ধালে গতিকে আপুনি যেতিয়া আমাৰ হোৱাটছআপত আহিব তেতিয়া আপুনি গোটেই কালেকশ্যনবিলাক আমি আপোনাক হোৱাটছআপত চেণ্ড কৰিম তাৰ ভিতৰত যিটো চইচ হয় আপোনালোকে আমালৈ ৰিটাৰ্ণ কৰিব কাপোৰযোৰ দেখুৱাব যে এই কাপোৰযোৰ মোক লাগে তেতিয়া আপোনালোকে দামবিলাক গম পাব গতিকে আপোনালোকে আমি ডেছক্ৰিপশ্যনত দিয়া নম্বৰত হোৱাটছআপ কৰিব আৰু আমাৰ শ্বপ তেজপুৰত আছে বহুতে গুৱাহাটীত আছে নেকি সোধে গুৱাহাটীত বৰ্তমান নাই কিন্তু গুৱাহাটীৰ কেইখনমান দোকানীয়ে আমাৰ পৰা লৈ যায় গতিকে মই ইন ফিউচাৰ হয়তো আপোনালোকক জনাম অসমৰ প্ৰত্যেকটো জেগালৈ আমাৰ কাপোৰবিলাক যায় মই এতিয়া আপোনালোকক গোটেইখিনি ডিটেইলছ নিদিওঁ কাৰণ আপোনালোকে আৰু ৰিচেণ্টলি গম পাব যে আমাৰ অসমৰ চব জেগাতে আমাৰ কাপোৰ পাব আৰু কিছুদিন পিছত গতিকে এইখন হ'ল মেখেলা আগত আপোনালোকে চাদৰ দেখুৱাইছিলোঁ আৰু চাওক ইয়াত যিটো ব্লাউজ পিচ আছে এইটো চাওক ব্লাউজ পিচ ইয়াৰ ব্লাউজ পিচটোত এই এনেকৈ এইখিনি যে এইখিনি এক্সট্ৰাকৈ কাম কৰি থোৱা আছে আৰু এইটো ছাইড পাৰি কাপোৰযোৰ বৰ ধুনীয়া লাগিব আপোনালোকে যেতিয়া পিন্ধিব ইয়াৰ পিছত আপোনালোকক মই পলিৰ ৰিহাযোৰা দেখুৱাওঁ আৰু আপোনালোকে যেতিয়া আমাৰ হোৱাটছআপ গ্ৰুপত আহিব তেতিয়ালৈকে আপোনালোকে গোটেই কাপোৰবিলাক চাবলৈ পাব এই এইযোৰ চাওক এইযোৰ পলি ৰিহাযোৰা ৰিহা যোৰা বুলি ক'লে সচৰাচৰ কি হয় চাইজবিলাক সৰু হয় কিন্তু আমি কি কৰোঁ ৰিহাযোৰাটো আমাৰ কমপ্লিট চাইজ পাব আপোনালোকে এনে আমাৰ সচৰাচৰ মেখেলা চাদৰ যিটো চাইজ থাকে ইয়াতো আপুনি ছেইম চাইজ পাব মানে ইয়াত ৰিহাযোৰা বুলি আমাৰ যে কাপোৰৰ ছাইজটো কম সেনেকুৱা নহয় আৰু এইটো চাওক কাপোৰত আমাৰ মীনা আছে প্ৰত্যেকটো কাপোৰত আমি মেক্সিমাম মিনা কৰিবলৈ চেষ্টা কৰোঁ আৰু গুটিবিলাক চাওক কিমান ধুনীয়া ইয়াত আপুনি মোটামুটি ধৰক দহ বাৰটা কালাৰ পাই যাব বেছি গোটেইখিনি কালাৰ মই দেখুৱাটো সম্ভৱ নহয় গতিকে আপোনালোকে হোৱাটছআপত আহিব আমি গোটেই কালাৰবিলাক দেখুৱাই দিম এইখন চাদৰ দেখুৱালোঁ গতিকে মেখেলাখন এনে চাই লওক এবাৰ মেখেলাখন এনেকুৱা হ'ব আৰু লগত ছাইড পাৰি থাকিব গোটেই কন গোটেই কমপ্লিট ছেট মানে এনেকুৱা নহয় যে ৰিহা যোৰা বুলি আৰু বহুত কম প্ৰাইচত পাব আপোনালোকে এইবিলাক কালাৰ পাব কালাৰখিনি নালাগে আৰু দেখুৱাব আপোনালোকে কালাৰবিলাক পাই যাব আপোনালোকে কালাৰ ঢেৰ পাব আপোনালোকে হোৱাটছআপত আহিব মই দেখাই দিম কালাৰ আমাৰ যথেষ্ট ষ্টক থাকে যিহেতুকে আমি হ'লচেল কৰোঁ গতিকে আপোনালোকে কালাৰৰ ক্ষেত্ৰত আপুনি নিশ্চিন্ত হৈ যাওক মই জাষ্ট এযোৰ এযোৰ কাপোৰ দেখুৱাইছোঁ আপোনালোকক আইডিয়া দিবলৈ আৰু আপোনালোকে মই এইখিনি গেৰেণ্টি দিব পাৰোঁ যে মোতকৈ কমত কোনেও দিব নোৱাৰে সেইখিনি মই দিব পাৰোঁ আৰু কোনোবাই যদি কমত দি আছে মোক জনাব তেতিয়া মই ডিফাৰেঞ্চটো নিশ্চয় বুজাই দিম অঁ আৰু অসমবাসীক মই আৰু এটা কথা জনাব বিচাৰোঁ যে আপোনালোকে কিছুমানৰ অকণমান ভুল কনচেপ্ট আছে যে আপোনালোকে ভাবে কিছুমানে ভাবে যে মানে কি মেচিন মেড পলিপাটটো আৰু আমাৰ হেণ্ডলুম পলিপাট দুইটা একেই দুইটা একে নহয় সেইটো মেচিনত বনোৱা আৰু আমাৰ এইয়া হ'ল হেণ্ডলুম এতিয়ালৈকে মই যিখিনি কাপোৰ দেখুৱাইছোঁ গোটেইখিনি হেণ্ডলুম কাপোৰ হয় আৰু ইয়াত আপোনাৰ আমাৰ শালৰ কাপোৰ এয়া মেচিন মেড নহয় এইযোৰ হ'ল ষ্টেপ ষ্টেপুল কটন চাওক ষ্টেপুল কটনত কিমান ধুনীয়া বগাত এনেকুৱা ধুনীয়া যোৰা যিবিলাক মানুহক মন্দিৰলৈ যাবলৈ বা অলপ মিডিল এজ মানুহ বা য়ং এজৰ মানুহে পিন্ধিব পাৰে কাৰণ কাপোৰযোৰ যেতিয়া পিন্ধিব বহুত ধুনীয়া লাগিব কালাৰ কম্বিনেশ্যনটো বহুত ধুনীয়া দিয়া আছে আপুনি এটা লেটেষ্ট ডিজাইন চাওক বহুত ভাল পাব আপোনালোকে ডিজাইনটো চাই পেলাই কমপ্লিট ডিজাইনবিলাকত আমি সচৰাচৰ ট্ৰেডিশ্যনেল কিছুমান হেৰিৰ লগত মিলাই পেলাই আমি ডিজাইনছবিলাক কৰোঁ গতিকে চাওক বহুত ধুনীয়া এইখন চাদৰ আছিলে আপোনাক মই ইয়াৰ মেখেলাখন দেখুৱাই আছোঁ এইখন চাওক আৰু এতিয়া আপোনালোকক মই আৰু এটা ভাল কথা ভাল খবৰ দিওঁ এইখন মেখেলা আপোনালোকে আমাৰ কাপোৰবিলাকৰ চাই যেতিয়া আপোনালোকে ব্লাউজবিলাক আমাৰ সচৰাচৰ এক মিটাৰ পাব কেইদিনমান পিছত এইটো আপোনাৰ চাইড পাৰি আৰু এইটো ব্লাউজ পিচ গতিকে আমি কি কৰিছোঁ চেষ্টা কৰিছোঁ যে যাতে শকত মানুহ বা যিবিলাক ওখ পাখ শকত মানুহবিলাকেও যাতে কাপোৰ আমাৰ কাপোৰবিলাক ভালকৈ পিন্ধিব পাৰে ব্লাউজবিলাক চিলাব পাৰে তাৰ কাৰণে আমি কি কৰিছোঁ আপোনাৰ ব্লাউজ পিচটো আমি এক মিটাৰ কৰা এটা প্লেন কৰিছোঁ নাইণ্টি চেণ্টিমিটাৰটো আমাৰ অলৰেডি আছেই কিন্তু আমি এতিয়া এক মিটাৰ কৰিবৰ কাৰণে চেষ্টা কৰি আছোঁ আৰু চেষ্টা কৰি আছোঁ মানে উইডিন ফিফটিন ডেইজ দহ পোন্ধৰ দিনৰ ভিতৰত আপোনালোকে পাই যাব যে আমি এক মিটাৰ অলৰেডি হৈ গ'ল আমাৰ কাম গতিকে চাওক এইযোৰ এইযোৰ নুনীত গাড়ী দিয়া কেঁচাপাত এফালে নুনী আছে এফালে গাড়ী দিয়া কেঁচাপাত আছে গতিকে এইটোও চাওক বহুত ধুনীয়া পাতৰ ডিজাইন এটা বহুত ধুনীয়া কালাৰ কনচেপ্ট হোৱাইটত চকলেট কালাৰটো বহুত ধুনীয়া লাগে লগতে লাইট গ্ৰীণটোও বহুত ধুনীয়া লাগে গতিকে এটা মানে খুব মৰমলগা কাপোৰ এইযোৰ আপোনালোকে লৈ পেলাই পিন্ধি চালে গম পাব বহুত ধুনীয়া লাগে আমি যিহেতুকে মণিকইনবিলাকত পিন্ধাওঁ তাত ভাল লাগে এইখন মেখেলা মেখেলাখন হৈ গ'ল চাইড পাৰিটো চাইড পাৰিটো ইয়াত আছে চাওক চকলেট কালাৰ ছাইড পাৰি বহুত ধুনীয়া লাগিব কাপোৰযোৰ পিন্ধিলে ইয়াৰ কালাৰবিলাক পাই যাব কালাৰবিলাক আপোনালোকে বেলেগ বেলেগ কালাৰ পাই যাব কালাৰৰ কাৰণে মই আপোনালোকক সদায় কৈছোঁ কালাৰ আপোনালোকে য'ত বহুত পাব বা ডিজাইনছবিলাক মই জাষ্ট এটা এটা জাষ্ট দেখুৱাইছোঁ আপোনালোকক আপোনালোকে হোৱাটছআপত আহিব আমাৰ তেতিয়া আপোনালোকে আমাৰ গোটেই হেৰিবিলাক পাই যাব এতিয়া ঘিচাৰ ঘিচাৰ মই এযোৰ এটা হেৰি দেখুৱাওঁ আপোনালোকক এইযোৰ ঘিচা ছেট হয় আৰু ঘিচাত আপোনাৰ কমপ্লিট হেৰি আছে মানে গুণাৰ কাম আছে কাপোৰযোৰত গুণাবিলাক আপোনালোকে কেনেকুৱাক পাইছে দেখে দেখিছে দেখিছেনে নাই ভিডিঅ'ত আপোনালোকে মই ধৰিব নোৱাৰিম বাট আপোনালোকে ইয়াত কমপ্লিট গুণা ৱৰ্ক আছে আৰু মাজত সৰু সৰুকৈ মিনা কৰা আছে বহুত মানুহে মানে কম ডিজাই কম মানে বেছি কিছুমান মানুহে কি কৰে যে ছিম্পলত গৰ্জিয়াছ কাপোৰযোৰ পিন্ধিব বিচাৰে তেওঁলোকৰ কাৰণে এনেকুৱা ধৰণৰ কাপোৰবিলাক এইযোৰ কাপোৰ বহুত ধুনীয়া কাপোৰ ঘিচাত এইখন চাদৰ দেখুৱালোঁ তাৰমানে এইযোৰ অল অভাৰ কাম আছিলে আর মেখেলাখনো বহুত ওপৰলৈকে কাম আছে চাওক মানে পিন্ধিলে বহুত ধুনীয়া লাগিব চিম্পুল হয় বাট বহুত গৰ্জিয়াছ এইটো ব্লাউজ পিস ব্লাউজ চাওক এইটো আপনার মানে থোৱা আছে ইয়ার পলিপাটৰ এটা অল অভাৰ ডিজাইন দেখ আপোনালোকে হয়তো আমাৰ ডিজাইনছবিলাক আজিকালি কি হয় কোনোবা এটা ডিজাইন ভাল লাগিলে বেলেগে বনাই পেলাই একো ডাঙৰ কথা নহয় সেইটো গতিকে ডিজাইনছবিলাক বনাব পাৰে বাট আমাৰ কোৱালিটি মই আপোনালোকক সদায় কওঁ যে আমি কোৱালিটি কাপোৰৰ প্লাছ আপোনাৰ আমি যিসকল আমাৰ শিপিনী আছে তেওঁলোকক আমি সদায় মানে তেওঁলোকৰ মানে যিটো ৰিকুৱাৰমেণ্ট তেওঁলোকৰ পইচাৰ যিটো প্ৰব্লেম সেইটো আমি কেতিয়াও তেওঁলোকক মানে সমস্যাত নেপেলাওঁ তেওঁলোকক সদায় আমি পঞ্চাছ টকা বা এশ টকা এটা বেছিকৈ দিওঁ যাতে তেওঁলোকে ভালকৈ কাম কৰে এইযোৰ অলভাৰ কাপোৰ বহুত ধুনীয়া চাওকেইযোৰ গোটেই কাপোৰযোৰতে গুণাৰ ৱৰ্ক আছে গোটেই চাদৰখন এনেকুৱাকৈ আছে আৰু তলত যিটো আপোনাৰ আচলটো আচলটোতো অকল সূতা আছে তাত মাজত গুণাৰ মীনা কৰি থোৱা আছে এইখন চাদৰ মেখেলাখন দেখুৱাই দিওঁ আপোনালোকক গতিকে আমাৰ কাপোৰৰ ডিজাইনছটো আপোনালোকে হয়তো ক'ৰবাত বেলেগে বনাই দিব পাৰে কিন্তু আপোনালোকৰ মানে আমাৰ কাপোৰৰ যিটো কোৱালিটি আৰু আমাৰ কাপোৰৰ যিটো চাইজ সেইটো আপোনালোকে বেলেগৰ বেলেগৰ তাত ক'তো নাপায় এইখন মেখেলা আৰু আপোনাৰ ব্লাউজ পিচটো মই দেখাই দি আছোঁ ছাইড পাৰি আছে কাপোৰযোৰ অলভাৰ কাৰণে ব্লাউজ পিচটো চিম্পুল প্লাছ আপোনাৰ ছাইড পাৰি থাকিব বৰ ধুনীয়া কাপোৰ এইযোৰ পিনে এইযোৰত আপুনি দুই তিনিটা কালাৰ পাই যাব এইযোৰ এযোৰ পলিপাটত ভাল ডিজাইন এইযোৰ চাওক এইযোৰ আপোনাৰ এনেকৈ মানে গোলাপ ফুলৰ নিচিনা আপোনাৰ ডিজাইনছ আৰু কি আছে মানে আপোনাৰ ছাইডত এনেকৈ ডাঙৰ তিনি লাইন তিনি লাইন কাম আছে আৰু মাজত সৰু গোটা দিয়া আছে কাপোৰযোৰ যেতিয়া পিন্ধা হ'ব মানে পিন্ধিব তেতিয়া এই কাপোৰযোৰ আচল লুকটো গম পাব আপোনালোকে আৰু এইখন চাদৰ আৰু আপোনালোকক মই মেখেলাখন দেখুৱাই দিওঁ এইখন মেখেলা মেখেলাখনো বহুত ওপৰলৈকে কাম আছে আৰু এইখন ব্লাউজ পিচ আৰু ব্লাউজ পিছৰ ছাইড পাৰিত আপোনালোকৰ ব্লাউজ পিচটোত অলপ ডাঙৰকৈ কাম কৰি থোৱা আছে আৰু এইটো ছাইড পাৰি আপোনালোকৰ মই এই ষ্টেপুল কটনৰ এযোৰ কাপোৰ আছে মই দেখুৱাওঁ আপোনালোকৰ বহুত ধুনীয়া কাপোৰ ভাল পাব এইযোৰ কাপোৰ মানে চিম্পুল হয় বাট চিম্পুলত বহুত ধুনীয়া কাপোৰ আপোনালোকে আমাৰ তাত চিংগুল মেখেলা চিংগল চাদৰ এই কাপোৰযোৰ চাওক ষ্টেপুল কটন ষ্টেপুল কটনত কিমান ধুনীয়া চাওক কাপোৰযোৰ এইযোৰ ষ্টেপুল কটন হয় আপোনাৰ এটা ৰঙতে কাম কৰা আছে কিন্তু কাপোৰযোৰত মানে ইমান ঘনকৈ কাম কৰা আছে আৰু কমপ্লিট কাপোৰযোৰ আপোনাৰ হাতেৰে ঘূৰোৱা এনেকুৱা নহয় যে কাপোৰযোৰ আপোনাৰ মাকত ঘূৰোৱা নহয় ইমান ঘনকৈ কাম কৰিছোঁ যদি আমি হাতেৰে ঘূৰাইছোঁ গতিকে কাপোৰবিলাক আপোনালোকৰ কি হ'ব পিন্ধি ভাল পাব এখন চাদৰ আছিলে এতিয়া মেখেলাখন দেখুৱাই দিওঁ আপোনালোকক এইখন মেখেলা চাওক মেখেলাখনো বহুত ওপৰলৈকে কাম আছে আৰু বিশেষকৈ এইটো থকাৰ কাৰণে বেছি ভাল লাগিছে মানে তলটো বহুত ডাঙৰকৈ থাকিব পাত্তাটো আৰু ব্লাউজ পিছত আপোনাৰ এনেকুৱা বুটি আছে কাপোৰযোৰ ব্লাউজতো কাম আছে এইটো ব্লাউজ পিচ আৰু এইটো ছাইড পাৰি কাপোৰযোৰ বহুত ভাল পাব আপোনালোকে আৰু এইটো আপোনাৰ কালাৰিঙত আছিলে এতিয়া আপোনাক মই এটা জাষ্ট ইয়াৰে এক পিছ আপোনালোকক মই হোৱাইটত দেখুৱাই দিওঁ সেইটো আপোনাৰ এইটোত আপোনাৰ দুই তিনিটা কালাৰ পাই যাব আপোনালোকে আৰু ইয়াৰ আপোনাৰ যদি আপোনালোকক ধৰক হোৱাইটত লাগে কিছুমানে হোৱাইটতো বিচাৰে তেওঁলোকৰ কাৰণে এইটো আছে আপোনালোকে এইটোত হোৱাইটতো পাই যাব তাৰমানে সেইটোৱে আৰু আপোনালোকে যেনেকুৱা বিচাৰে আপোনালোকে আমাক জনাব যে আপোনালোকক কেনেকুৱা ধৰণৰ কাপোৰ ভাল পায় আপোনালোকে ছে'ম কাপোৰ খালী এইটো কালাৰিং আৰু এইটো হোৱাইট আৰু ইয়াত আমাৰ তিনি চাৰিটা এইটো এনেকুৱাতে আমাৰ চাৰি পাঁচটা ডিজাইনছ আছে এইবিলাক মই আজিতো গোটেইখিনি দেখুৱাব নোৱাৰোঁ পলিপাট হৈ গ'ল তাৰপিছত আপোনাৰ আমাৰ তাত আপুনি ছিংগুল মেখেলা পাব তেনেকৈ এনেকুৱা ধৰণৰ ধৰক পদ্মিনীত মিচিং ডিজাইনৰ মেখেলা লাগে আপোনালোকক পাব এক ফুলৰ মেখেলা দুই ফুলৰ মেখেলা এনেকুৱা ধৰণৰ পাব ঢেৰ কাপোৰ পাব আপোনালোকে আমাৰ তাত বহুত ডিজাইনছ আছে আপোনালোকে যেতিয়া আমাৰ হোৱাটছআপত আহিব আমি আপোনালোকক গোটেই ডিজাইনছবিলাক দেখাই দিম হোৱাটছএপত তাত আপোনালোকে ৰেটবিলাকো গম পাই যাব তথাপিও মই ইমানখিনি আপোনালোকক জনাব পাৰোঁ যে যিবিলাক মাৰ্কেটতকৈ বহুত কমত আপুনি আমাৰ আপোনালোকৰ আমাৰ তাত কাপোৰ পাব এইখিনি আপোনালোকে মোৰ ওপৰত বিশ্বাস কৰিব পাৰে এইখন চাদৰ আছিলে এইখন মেখেলা এইখন মেখেলা আৰু এয়া হেৰি আপোনাক এই মেখেলাখনৰ আপোনাৰ নুনীত আৰু আপোনাৰ এইখন এইটো চাইড পাৰি হৈ গ'ল এইটো ব্লাউজ পিচ এইবিলাক আপোনাৰ পদ্মিনীত আপোনাৰ হেভি ডিজাইনো আছে আমাৰ তাত এইযোৰ চাওক পদ্মিনীৰ বহুত ধুনীয়া ডিজাইন এটা বহুত হেভিকৈ কাম কৰি থোৱা আছে এইযোৰত পদ্মিনীত ইয়াত আপুনি কালাৰ পাব পাঁচ ছটা কালাৰ আমাৰ তাত পাব এভেইলেবল আছে বৰ্তমান এইখন মেখেলাখন বহুত ওপৰলৈকে কাম আছে প্লাছ আপোনাৰ ব্লাউজ পিচটো চিম্পুল হয় আৰু ব্লাউজ পিচত ডাঙৰকৈ পাৰি এটা আছে এইটোত সৰুকৈ পাৰি এটা আছে আৰু আপোনাৰ এইটো হ'ল আপোনাৰ মেখেলা আৰু এইটো এটা পদ্মিনী দেখালোঁ আৰু এটা পদ্মিনীৰ ডিজাইন এটা মই দেখুৱাই দিওঁ আপোনালোকক এইটো তাতকৈ অলপ চিম্পুল হয় সেইটো অলপ বেছি গৰ্জিয়াছ আছিলে এইটো গেৰ'ত হয় পদ্মিনীত এইটো গেৰৰ মাজত আহিব এইটো আপোনাৰ আৰু এইখন হ'ল আপোনাৰ এইখন চাদৰ ঠিক আছে চাদৰত আপোনাৰ এনেকৈ মাজত এইটো যে মাজৰ ডিজাইনটো এইটো আপোনাৰ মাজত গেৰটো আহিব আৰু আপোনালোকৰ সেইটো চাইড পাৰি য়েল্ল' যিটো দেখাইছোঁ সেইটো চাইড পাৰি হ'ব আৰু মেখেলাখন আপোনাৰ এনেকুৱা এইটো মেখেলা এইখন মেখেলা হ'ব এইখন মেখেলা এইযোৰো বহুত ধুনীয়া কাপোৰ ইয়াতো আপোনালোকে দহ বাৰটা কালাৰ পাই যাব গতিকে কালাৰবিলাক আপোনালোকে আমাৰ তাত যেতিয়া হোৱাটছআপত আহিব কালাৰবিলাক পাই যাব আৰু এতিয়া মই বেলেগ ইমান কাপোৰ নেদেখুৱাওঁ এইবিলাক কাপোৰ কাপোৰ যথেষ্ট আছে এতিয়া আপোনাক নুনীত মই অলপমান মেচিন মেড নুনীত দুই এটা কাপোৰ দেখুৱাই দিওঁ ইয়াৰ পৰা য়েল্ল' কালাৰ এটা দেখুৱাই দিয়া এইটো য়েল্ল' কালাৰ আপোনাক মই মেচিন মেডত বহুতৰে হয়তো গ কয় যে নুনি তেনেকৈনে কম দামত পোৱা যায় নুনীৰ এয়া হ'ল মেচিন মেড নুনীত আমাৰ মেচিন মেড কাপোৰো আমাৰ তাত চব কাপোৰ পাব আপোনালোকে আমাৰ তাত মেচিন মেড পাব হেণ্ডমেড পাব কিন্তু মই হেণ্ডমেডত বেছি গুৰুত্ব দিওঁ আৰু এইটো মেচিন মেডৰ চাওক এইযোৰ নুনি হয় মেচিন মেডৰ নুনি নুনি মানে চিন্থেটিক এইযোৰ আপোনাৰ নুনি বুলি ক'লে ভুল হ'ব মানে চিনথেটিক হয় এইযোৰত এই কাপোৰবিলাক ভাল হয় পিন্ধিবলৈ ইমান বেয়া নহয় মানে আপোনাৰ চফ্ট আছে কাপোৰবিলাক পিন্ধি ভাল পাব আপোনালোকে যদিও মেচিন মেড হয় কমত আহি যায় চবেইতো আৰু ইমান দাম দি কাপোৰ কিনিব নোৱাৰে গতিকে তেওঁলোকৰ কাৰণেও মেচিন মেড বনাইছে গতিকে বেয়া কথা নহয় ভাল কথাই গতিকে চব মানুহৰ কাৰণে কাপোৰ পোৱাটো আচল কথা যে মানুহে কম পইচাটো যাতে কাপোৰ পিন্ধিব পাৰে সেইখন চাদৰখন দেখুৱাইছিলোঁ এইখন মেখেলা মেখেলাখনো বহুত ওপৰলৈকে কাম আছে মেচিন মেডত আপোনালোকে আমাৰ অজস্ৰ কালাৰ পাব ধেৰ কালাৰ ঢেৰ ডিজাইনছ পাব মেচিন মেডত গাড়ী দিয়া যেনেকৈ এইবিলাক আপোনাৰ গাড়ী দিয়া কাপোৰ আছে আমাৰ এনেকৈ তেনেকুৱা ধৰণৰ এইবিলাক ডিজাইনছবিলাক যেনেকৈ এইযোৰ কটন টাইপত ধুনীয়া ছফ্ট কটনত তাৰপিছত যেনেকৈ এইবিলাক এনেকুৱা ধৰণৰ ডিজাইনছবিলাকত আপোনালোকে পাব এইবিলাক গাড়ী দিয়া চব এইবিলাক মেচিন মেড এনেকুৱা ধৰণৰ মেচিন মেডবিলাকত আমাৰ অজস্ৰ কাপোৰ পাব তাৰপিছত আপোনাৰ ধৰক মেচিন মেডত পলিপাট যদি হয় পলিপাটবিলাকো আপোনালোকক দেখুৱা আছে আমাৰ তাত অজস্ৰ পলিপাট আছে ভাল ভাল ডিজাইন আছে আপোনালোকৰ আপোনাৰ আমাৰ তাত এটা ধৰক এই আৰু ষ্টেপুল কটনত এটা ডিজাইন মই দেখুৱাই দিওঁ আপোনালোকক এইটো এটা চাওক ষ্টেপুল কটনত বহুত ধুনীয়া ডিজাইন এইটো মাজত বেলেগ কালাৰ কৰা আছে গেৰৰ টাইপত হয় গেৰু নহয় সচৰাচৰ মানে একেটা ডিজাইনতে খালি আমি কালাৰটো ইয়াত বেলেগ কৰি দিছোঁ অলপ গেৰুৰ টাইপত কৰি দিছোঁ ভাল পাব আপোনালোকে ইয়াতো আপোনালোকে চাৰি পাঁচটা কালাৰ মাত্ৰত পাই যাব এইযোৰ ষ্টেপুল কটনত হয় আপোনালোকে আমাৰ তাত গামোচাৰ পৰা আৰম্ভ কৰি অকল পিয়'ৰ পাতটো আৰু পিয়ৰ মুগাটো আমি ৰখা নাই বাকী গোটেই কাপোৰবিলাক পাব আপোনালোকৰ গতিকে আজি মই আৰু বেছি দীঘল নকৰোঁ ভিডিঅ'টো আপোনালোকক বহুত কাপোৰ দেখুৱাব পাৰোঁ কিন্তু মই এদিনতে ভিডিঅ'টো দীঘল ডাঙৰ কৰিব নোৱাৰোঁ কাৰণ ভিডিঅ'টো ডাঙৰ হ'লে আপলোড হ'বলৈ বহুত অসুবিধা হয় গতিকে অসমৰ সমূহ দৰ্শকক মই আকৌ এবাৰ অনুৰোধ কৰিছোঁ আপোনালোকে আমাক যেনে যি ধৰণে মৰম চেনেহ দি আছে তেনেধৰণে আমাৰ লগত কাম কৰক আৰু আপোনালোকে ফিডবেক দিব আপোনালোকে কাপোৰবিলাক পোৱাৰ পিছত আমি নিশ্চয় যিখিনি যিসকলে দিয়েতো ভাল কথা ভাল লাগে আৰু যিসকল নিদিয়ে তেওঁলোকক অনুৰোধ কৰিছোঁ আপোনালোকে ফিডবেকবিলাক দিব তেতিয়া আমাৰো ভাল লাগে আৰু কিবা ডিজাইনছবিলাক যদি কিবা বেলেগ কৰিব লাগে আপোনালোকে জনাব আমাক তেতিয়া আমি ডিজাইনছবিলাকৰ ওপৰত কাম কৰিম ধৰক আপোনালোকে যে এই ডিজাইনটোত দাদা কাপোৰটো এনেকুৱা কৰক অলপমান এই ডিজাইনটোত তেনেকুৱা কৰক আজিকালি কি ভাল পায় আপোনালোকৰ কাষ্টমাৰৰ যিটো নিডছটো আপোনালোকৰ যিটো প্ৰয়োজন সেইটো আমাক জনাব তেতিয়া আমি নিশ্চয় তেনেকুৱা ধৰণৰ কাম কৰিবলৈ বিচাৰিম আৰু আপোনালোকৰ যদি কিবা ভাল ডিজাইনছ থাকে যে দাদা এই ডিজাইনটো অলপমান আপগ্ৰেড কৰি পেলাই আমাক বনাই দিয়ক আমি তেনেকৈও ধুনীয়াকৈ ডিজাইনবিলাক বনাই দিম গতিকে অসমৰ সমূহ দৰ্শক আৰু আৰু এটা মই কথা জনাব বিচাৰিছোঁ যে মোৰ এতিয়া নতুন চেনেল এটা আকৌ এটা মই ইউটিউবত নতুন চেনেল বনাই আছোঁ আপোনালোকে এসপ্তাহৰ ভিতৰত পাই যাব নেক্সট ভিডিঅ'টো যেতিয়া মই বনাম মোৰ সেই নতুন চেনেলটোৰ ডেছক্ৰিপশ্যন আপোনালোকক দি দিম তাত আপোনালোকে মোৰ কিছুমান অভিজ্ঞতা মোৰ কিছুমান বিজনেছৰ কিছুমান অভিজ্ঞতা শ্বেয়াৰ কৰিম বা আমাৰ অসমীয়াৰ ল'ৰাসকল যিসকল নতুনকৈ হেৰি কৰি আছে ধৰক পঢ়া শুনা কৰি ঘৰত বহি আছে তেওঁলোকে চাকৰি পোৱা নাই তেওঁলোকৰ কাৰণে হয়তো মই যদি কিবা এটা মানে মোৰ কিছুমান অভিজ্ঞতাই যদি তেওঁলোকৰ জীৱনত কিবা প্ৰভাৱ পেলাব পাৰে তেনেকুৱা ধৰণৰ মই কিছুমান ভিডিঅ' বনাম বুলি মই ইউটিউবত নতুন চেনেল এটা বনাই আছোঁ গতিকে তেওঁলোকে তেতিয়া সেই চেনেলটোত আহিলে আমাৰ গোটেই অসমীয়া মানুহখিনিৰ কাৰণে এটা ধৰক মই ভাবোঁ যে মোৰ অভিজ্ঞতাখিনি মোৰ যিটো অভিজ্ঞতা সেই অভিজ্ঞতাখিনি যদি আপোনালোকক কিবা এটা সহায় কৰে তো মোৰ কাৰণে বহুত সেইখিনি যথেষ্ট আৰু মই গোটেই অসমৰ লগতে গোটেই ভাৰতবৰ্ষক ৰাইজক জনাইছোঁ অকল মই পইচাৰ কাৰণে ব্যৱসায় নকৰোঁ মোৰ ব্যৱসায়টো মই কৰি ভাল পাওঁ মই উদ্দেশ্য মোৰ অকল পইচা ঘটা নহয় লগতে গোটেই আমাৰ যিবিলাক অসমীয়া ল'ৰা ছোৱালী আছে তেওঁলোককো মোৰ বিজনেছটো শিকোৱা বা বিজনেছ কি বস্তু কাপোৰত আমি ইণ্টাৰেষ্ট দিব পাৰোঁ আমাৰ যিহেতু নিজৰ ট্ৰেডিশ্যনেল আমাৰ কাপোৰ হয় সেইবিলাক আমি বেলেগৰ হাতলৈ যাব দিব নালাগে গতিকে মই অসমৰ সমূহ য়ং জেনেৰেশ্যনক মই ৰিকুৱেষ্ট কৰিছোঁ যে তেওঁলোকেও আহক তেওঁলোকেও আহি পেলাই কিবা এটা কৰক চাকৰিৰ আশাত নাথাকি তেওঁলোকৰ ভিতৰত যিটো কোৱালিটি আছে এবিলিটি আছে তেওঁলোকৰ ভিতৰত যদি কিবা ভাল এনেকুৱা কিবা এটা কৰাৰ ইচ্ছা আছে তেওঁলোকে আহক আহি পেলাই নিজৰ ভিজনটো চাওক মাৰ্কেটত নিডছ চাওক যে মাৰ্কেটত কি বস্তুৰ প্ৰয়োজন আছে ব্যৱসায় বুলি ক'লে সচৰাচৰ কি হয় মানে প্ৰব্লেমবিলাক আমাৰ যিবিলাক সমস্যা আমি ৰাতিপুৱাৰ পৰা উঠাৰৰ পৰা যিখিনি সমস্যা পাওঁ সেই সমস্যাবিলাকৰ সমাধানটোৱে হৈছে ব্যৱসায় সমস্যাটো হৈছে ব্যৱসায়ৰ হ'ল ব্যৱসায়টো মানে ক্ৰিয়েচন বুলি যিটো কয় আমি যিবিলাক প্ৰব্লেম পাওঁ প্ৰব্লেমটোৰ যিটো চলিউচন সেইটোৱেই হ'ল ব্যৱসায় আপুনি যদি ভালকৈ চাই যে গম পাব যে আমি ৰাতিপুৱাৰ পৰা উঠাৰ পৰা বুলি যিখিনি আমি প্ৰব্লেম পাওঁ সেই প্ৰব্লেমটো পোৱাৰ পিছত আমি কি কৰোঁ সেই প্ৰব্লেমটোৰ চলিউচন নিবিচাৰি আমি কি কৰোঁ পাহৰি যাওঁ যে প্ৰব্লেম পালোঁ পালোঁ হৈ গ'ল বাট আমি যদি সেই প্ৰব্লেমটোক তাতে ৰাখি পেলাই আমি যদি চাওঁ যে এই প্ৰব্লেমটোতো অকল মোৰেই নহয় সেই প্ৰব্লেমটো গোটেই সব মানুহখিনিৰ এইটো প্ৰব্লেম সেই প্ৰব্লেমটোক যদি আমি চলিউচন এটা বিচাৰি পেলাই যদি কিবা এটা ৰাস্তা উলিয়াব পাৰোঁ সেইটোৱে হৈছে ব্যৱসায় আৰু ৰাস্তাটো উলিয়াই সেইটো চবৰ মাজত বিলাই দিয়াটোৱেই ব্যৱসায় গতিকে এনেকুৱা ধৰণৰ কিছুমান কথা আছে যিবিলাক মই গোটেই অসমবাসী ৰাইজৰ মাজত মোৰ অভিজ্ঞতা শ্বেয়াৰ কৰিম মোৰ নতুন চেনেলটোলৈ নিশ্চয় আপোনালোকে যদি আহে আপোনালোকে মোৰ চেনেলটো চাব যদি ভাল পায় নিশ্চয় এই কাপোৰৰ ভিডিঅ'ত যেনেকৈ মৰম দিছে তেনেকৈ নিশ্চয় তাতো আপোনালোকে মৰম চেনেহ দিব গতিকে আকৌ এবাৰ মই নতুন আমাৰ অসমীয়াৰ যিটো বহাগ বিহু আহি আছে তাৰ আগতীয়াকৈ চবকে অভিনন্দন জনাইছোঁ আৰু নতুন বছৰ যিটো আমাৰ ইংৰাজী নতুন বছৰ জানুৱাৰীও আহি পালেহি গতিকে দুহেজাৰ একৈছ চনৰ নতুন নৱবৰ্ষৰ শুভেচ্ছাও মই আগতীয়াকৈ যাছিলোঁ আপোনালোকক গতিকে ধন্যবাদ মোৰ চেনেলটোক ছাবস্ক্ৰাইব কৰিব পাৰিলে শ্বেয়াৰ কৰিব গোটেই চবকে গোটেই আপোনালোকৰ বন্ধুবৰ্গ বৰ্গলৈ আপোনালোকৰ পৰিয়ালবৰ্গলৈ শ্বেয়াৰ কৰিব আমাৰ দোকান তেজপুৰত আছে তেজপুৰ কেটেগীবাৰী আপোনাৰ টাইমছ হস্পিটেলখনৰ ওচৰত টি ভি এছ বাইক ডিলাৰৰ লগত গতিকে আমি ডেছক্ৰিপশ্যনত গোটেই ডিটেইলছ দিয়া থাকিব আপোনালোকে হোৱাটছআপত আহক আৰু আমাৰ কাপোৰবিলাক চাওক লগতে আমাৰ দামবিলাক গম পাওক ভাল লাগিলে পাৰ্চেজ কৰিব বেয়া লাগিলে পাৰ্চেছ কৰিব নালাগে গতিকে ইয়াৰেকৈ ধন্যবাদ